Namaskar. Hokoluke mur Simanta Phukan creation YouTube channel lole punar swagatam janaisu. Alap Sanglaap Ityadir ajir otithi. Uttor Lakhimpuror Madhavdev Mahavidyaloyor obohor prapto darshan bibhagor adhyapika tatha bishishto manshobhinetri aru porichalika Lilawati Dutta Majumdar baidu. Baidu prothomotei apunak amar channel lo swagatam janaisu. Namaskar. Hi. Aji ami apunar logot antarongo bhabe natokor kichu kotha alap koribor karone ahisu. Hi. Gotike prothomote arambho koribo bisarisu je apunar jonmo ketia hoisil kun sonot hoisil aru apunar jonmor por apunar hoihop tu keneke apuni otikrom korisil okoman apuni kobo neki. Mur jonmo apunar Lakhimpur sohoror 9 number wardot. Hi. জন্ম হৈছিল মই এই বজাৰ আমাৰ সক বজাৰ কিনাৰতে হয় হয় তাৰ পিছত 1957 57 ত জন্ম হৈছিল তাৰ পিছত আমি হৈ খব হত আৰু আগতেতো জানেই আপুনি কেনেকুৱা খেলা ধুলা লৰা আছিল হেবিলাক আছিল আজিকালি জিবলাক নাই হেবিলাকৰ ওপৰিও আমি ময়না মেলত আছিল ময়না পাৰিজাত ছৰাত আমি হৰুপা ময়না পাৰিজাতৰ ছৰ আমাৰ ময়না পাৰিজাতখনৰ নাম আছিল সূৰ্যমুখী ময়না পাৰিজাত ছৰা হয় আমি তাতে বিভিন্ন গীত মাত খেল খেলা ধুলা সব তাতে কৰিছিলু ঘৰত কৰাৰ ওপৰিও তেনেকে মোৰ হকপটো তেনেকে ময়নামেলতে গোল আসলতে ময়না পাৰিজাততে মই অতিবাহিত কৰিলু মোৰ দাদাও ময়না পাৰিজাততে আছিলে আমি ঘৰৰ মই আৰু দাদা আমি দুজন আছিলু তাত আৰু আমি তেনেকে ময়নামেলৰ জিবিলাক বিষয়বস্তু ধৰক আবৃত্তি পা আদি কৰি নাচ গান খেলা ধুলা সব তাতে কৰিছিলু আৰু বাকি আপোনালোকৰ মা দেউতা আৰু আপোনাৰ মানে পৰিয়ালটোৰ সম্পৰ্ক অকণমান কওকচোন অ মোৰ দেউতা স্বৰ্গীয় লোহিত চন্দ্ৰ মজুমদাৰ তেখেত আমাৰ দেউতা আসলতে লোৱা সামৰ আছিলে নলবাৰী ফালৰ তাৰ দেউতাই মানে বিজনেছৰ সূত্ৰে ইয়ালে আহিলে আহি ইয়াতে আৰু স্থায়ীভাৱে থাকিলে মাউ হেই ফালৰে তাতে বিয়া পাতিলে তাৰ আমাৰ জন্ম জন্মা ইয়াতে ইয়াতে বিজনেছ কৰিছিলে সক বজাৰতে আমাৰ দেউতাৰ দোকান আছিলে গেলামালৰ দোকান আছিলে তাৰ পিছতে আমি লৰা ছলি হাতটা হয় আমার সোয়ালি সাইজনি আর লড়া তিনিটা তেতিয়ার সময় আসলে পরিয়াল পরিকল্পনা বলা বস্তু নাছিলে আমার পাঁচজন চারিজন লড়া এগারি সোয়ালি হয় আমার সাতজন সাতজন আসলে ঠিকই আছে বাকি আপনি স্কুলিয়া জীবন আর কলেজে জীবন সাইকেল লক্ষিমপুরতে আপনি লক্ষিমপুরতে অতিবাহিত করেছিল আমার যখন বাজারপতি যখন মই স্কুলের আমার ঘর উসরতে আছে সেখানতে মই পড়েছিল শৈশৱটো মোৰ তাতেই গ'ল এল পি স্কুলটো তাৰপিছত মই গাৰ্লছ হাই স্কুলত হেৰি এডমিশ্যন ল'লোঁ তাৰপিছত কলেজ সব ইয়াতেই আৰু আপুনি হেৰি ক'ত পঢ়িলে মাষ্টাৰ ডিগ্ৰী আপুনি মাষ্টাৰ ডিগ্ৰী গুৱাহাটী ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটিত ন বাকী এতিয়া মাধৱদেৱ নাৰায়ণপুৰৰ যিখন মাধৱদেৱ মহাবিদ্যালয় এতিয়াতো এখন বিশ্ববিদ্যালয় হ'ল আপুনি প্ৰথম কোন চনত যোগদান কৰিছিলে তাত আপুনি মই 1983 নৱেম্বৰ আৰু অৱসৰ কেতিয়া গ্ৰহণ কৰিছে আপুনি অৱসৰ মই 16 চনৰ 31 ডিসেম্বর হয় এটা 5 বছর মানে হল আর হয় বাকি এতিয়া আপোনাৰ আপোনাৰ ঘৰখন সম্পৰ্কে জানিলু কিন্তু এতিয়া আপোনাৰ যিখন নিজৰ ঘৰ এতিয়া আপোন ঘৰ আপোনাৰ ঘৰখন সম্পৰ্কে অকমান আপুনি কওক দাদাৰ সম্পৰ্কে মোৰ স্বামীৰ ঘৰ এলকৰ ঘৰ মানে আছিলে হেৰিত আসল অৰিজিনৰ গিলামৰা গিলামৰা তাৰপিছত তেওঁ কৰ্মসূত্ৰে ইয়ালে আহিলে আহি ইয়াতে নিগাজিকে থাকিবলৈ ল'লে মোৰ তেওঁৰ লগতে বিবাহ হওঁতে তেওঁলোকে ইয়াতে স্থায়ীভাৱে আছে আৰু তেওঁলোকৰ চাৰিজন ল'ৰা আছিলে দাদা অৱশ্যে যিজন ডাঙৰ দাদা তেখেত ঢুকালে চাৰিজন ল'ৰা মা দেউতা আছিলে মা দেউতা এতিয়া নাই আৰু আমাৰ সংসাৰখন আমি দুজনহে আমাৰ নিজৰ ল'ৰা ছোৱালী নাই কিন্তু এটা কথা আমাৰ মোৰ ইয়াৰ ঘৰতে আগতে প্ৰথমতে আহিছিলে সৰুতে আমাৰ সঞ্জয় বুলি এটা মাতি থকা শুনিছে চাগে আপুনি সঞ্জয় বিনি তাক মানে সি নিজৰ নিচিনা হৈ গ'ল আৰু সি মা দেউতাৰ নিচিনাকে ভাবে আমাক আমি তাকেই নিজৰ ল'ৰাৰ নিচিনা ল'লোঁ বিয়া পাতি দিলোঁ এতিয়া মানে নাতিনী এজনী হ'ল এইখনেই আমাৰ সুখৰ সংসাৰ সুন্দৰ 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 বাকী বাইদেউ এতিয়া আমি আহোঁ আচল কথাখিনিলে আমি নাটকৰ সম্পৰ্কলৈ আপুনি নাটকৰ প্ৰতি আপুনি কেনেধৰণে নাটকৰ প্ৰেমত আপুনি কেনেকৈ পৰিলে আৰু কেতিয়া পৰিলে আৰম্ভণিটো সম্পৰ্কে অকণমান
মই তেতিয়া একেবাৰে নাটকৰ কথা কলে মই নাটকৰ জীৱনলৈ কেতিয়া আহিছো বুলি কলে মই একেবাৰে সৰু কালৰ কথা ক'ব লাগিব মই যে আপোনাক অলপ আগতে কৈছিলোঁ যে আমি খেলা ধূলা কৰিছিলোঁ তেনেকৈ মইনা পাৰিজাত আমাৰ ইস্পাকুৰ ৰহমানৰ তত্বাৱধানত প্ৰয়াত ইস্পাকুৰ ৰহমান তেখেত ঢুকালে এতিয়া তেখেতৰ তত্বাৱধানত আমাৰ সেই এল পি স্কুলখনতেই তাৰমানে আপোনাৰ সূৰ্যমুখী মইনা পাৰিজাত চৰা আছিলে তেতিয়া প্ৰত্যেকখন জেগাতেই মানে আপোনাৰ এই মইনা পাৰিজাত আছিলেই আমি যেতিয়া সৰু আছিলোঁ তেতিয়া আমি তাত মানে জইন কৰিছিলোঁ মইনা পাৰিজাত যা মাহঁতে পঠাইছিলে যা তাত কিবাকিবি কৰ সব শিকিছিলোঁ শিকি মেলি তেনেকৈ তাতে মানে মইনা পাৰিজাততে আমাৰ ৰয়েল দা মানে যিজন ইস্পাকুৰ ৰহমানৰ কথা কৈছোঁ পৰিচালক তেখেতে মানে আমাক নাটক কৰাইছিলে নাটক মানে মোৰ এতিয়া ধৰক অলপ মনত পৰে সৰু সুৰা কিছুমান নাটকৰ সৰু সুৰা টুকুৰা তেখেতে নিজেই বনায় বনাই মোক আৰু মোৰ লগৰ তাজবৰা চুলতানা চাহ আমি দুজনী আমাৰ দুজনী মানে খুব কৰাইছিলে সেইবিলাক তেনেকেই মানে মই নাটকৰ প্ৰতি আকৃষ্ট হ'লোঁ নাটক কৰিলোঁ কেনেকৈ ভাল পাই গ'লোঁ ক'ব নোৱাৰোঁ মইতো ধৰক মইনামেলত মই নাচিছোঁ গান গাইছোঁ আবৃত্তি কৰিছোঁ খেলিছোঁ চব কৰিছোঁ কিন্তু মোৰ মনটো সেইফালে নাটকলৈ ঢাল খালে বুলি মই ভাবোঁ আপোনাৰ প্ৰথম নাটক কি আছিলে প্ৰথম নাটক বুলি ক'লে ধৰক এতিয়া মইনামেলৰ কিন্তু মোৰ মনত নাই তাৰপিছত মই যেতিয়া 7-8 মানত আছোঁ তেতিয়া এই পানীগাঁৱৰ প্ৰগতি সংঘই এখন নাটক আয়োজন কৰিছিলে নাটকখনৰ নাম আছিলে ভোগজৰা আৰু তাত মই কৰিছিলোঁ প্ৰথম নাটক সেইখনত মই পৰ্বতীয়া কৰি নে কি এটা ৰোল আছিলে সেইটোত মই অভিনয় কৰিছিলোঁ নাটক কৰিছিলোঁ বুলি ক'লে এতিয়া মই মইনামেলৰ কথা মনত নাই যিহেতু এইখনেই মোৰ প্ৰথম নাটক বুলি ক'ব লাগিব পৰিচালনা কাৰ আছিলে পৰিচালনা মই এতিয়া পাহৰিলোঁ বোলে মই বহুত সৰু আছিলোঁ আপোনাৰ নাটকৰ ক্ষেত্ৰত আপুনি গুৰু কোন আছিল আপোনাৰ গুৰু মোৰ পৰম গুৰু অসমৰ মানে স্বনামধন্য যিজন নাট্যকাৰ পৰিচালক আলী হায়দৰদেৱ তেখেতক মোৰ সহস্ৰ প্ৰণাম তেখেতেই মোৰ গুৰু আজি পা অন্তলৈকে আছিলে বাকী আপোনাৰ নাটকৰ যিটো যাত্ৰা আপুনি ধৰক এটা দৰ্শন বিভাগৰ নিচিনা এটা বিষয়ৰ আপুনি এগৰাকী সহযোগী অধ্যাপিকা আছিলে গতিকে সেই চাকৰিৰ মাজত আপুনি নাটকটোক লৈ পেলাই আপুনি কেনেকৈ যাত্ৰা কৰিছিল আপোনাৰ অসুবিধা হোৱা নাছিলেনে অসুবিধা নাই হোৱা আচলতে মন থাকিলেই চন বুলি কথা এটা কয় নহয় মই যিমান যি হ'লেও মানে নাটক বলীয়া মই নাটক বুলি ক'লে মানে মই ক'ব নোৱাৰা হৈ যাওঁ মই যেতিয়া কলেজত চাকৰি কৰিছিলোঁ তেতিয়া ধৰক ৰাস্তাটো খুব বেয়া আছিলে আৰু আমি বাছত অহা যোৱা কৰিছিলোঁ ইয়াত ৰাতিপুৱা ইয়াৰ পৰা যাব লাগে একদম যেতিয়া ঘূৰি আহোঁ তেতিয়া গধূলি পাওঁহি ধৰক আবেলি পাওঁহি তাৰপিছতো মই ইয়াত যি আমাৰ যিবিলাক নাটক তেতিয়া আকৌ নাটকৰ খুব মানে প্ৰতিযোগিতা হৈছিলে আখৰা স্থলত মই একদম সময়মতে উপস্থিত থওঁ ইয়াৰ উপৰি মই কলেজৰ কথা যিহেতু আপুনি সুধিছে মই কলেজত থাকোঁতেও মই কলেজতো অভিনয় কৰিছোঁ আৰু মোৰ সহযোগীসকলক লৈ মই নাট পৰিচালনাও কৰিছোঁ এনেকৈ নাট পৰিচালনাও কৰিছোঁ তাত অভিনয়ো কৰিছোঁ মই তেনেকৈ মই মোৰ একো অসুবিধা মই পোৱা নাই মই যিহেতু নাটকৰ মনটো আছিলে মই তেনেকৈয়ে ভাবোঁ আপুনি অভিনয় আৰু পৰিচালনা কৰা কেইখনমান উল্লেখযোগ্য নাটক অভিনয় কৰা আৰু পৰিচালনা কৰা অভিনয় আৰু পৰিচালনা বুলি ক'বলৈ গ'লে মই প্ৰথম যিখন পৰিচালনা কৰিছিলোঁ সেইখন আছিলে হেৰি মুনীন ভূঞাৰ হাতী আৰু ফান্দি সেইখনত মই অভিনয়ো কৰিছোঁ আৰু পৰিচালনাও কৰিছোঁ সেইখন মই 2001ৰ পিছতহে মই যেতিয়া মঞ্চায়ন আমি গঠন কৰিলোঁ তাত মই পৰিচালনা কৰিছোঁ আৰু তাত মই অভিনয়ো কৰিছোঁ সেইখনটো আৰু এখন বিখ্যাত নাটক মনু ভূঞাদাৰ গতিকে আৰু বাকী আৰু কওকচোন অভিনয় কৰা নাটক আপুনি তেনেকুৱা অভিনয় কৰা নাটক মোৰ আপোনাৰ আলী হায়দৰৰ এটা চোলা কাহিনীটো চবে জানেই এটা চোলাৰ কাহিনী কৰিছিলোঁ মই বিবি ৰোলটো কৰিছিলোঁ হয় তাৰপিছত হায়দৰৰ ডাইৰেকশ্যনতে কৰিছিলোঁ
এটা চুলাৰ কাহিনীও কৰিছিলোঁ, এলান্ধুৰ পাহাৰ, এখন নাটকৰ জন্ম, খবৰ, নাস্তিক, এনেকুৱা আলি হাইদৰ তত্বাৱধানত এনেকুৱা বহুত নাটক আছে। তাৰপিছত আপোনাৰ মুনিন ভূঞাৰ জৰুৰুৱা পৰ্যায়, সেইখন মই অভিনয় কৰিছিলোঁ। তাৰপিছত আপোনাৰ অৰুণ শৰ্মাৰ বুৰঞ্জীৰ পাঠ আৰু অন্যয় এক অধ্যায়, সেই দুখনত কৰিছোঁ। আকৌ উল্লেখযোগ্য নাটক বুলি ক'লে আপোনাৰ হোমেন বৰগোহাঁই অস্তৰাগ যিখন উপন্যাস, সেইখনৰ আধাৰত এখন নাটক ৰচনা কৰিছিলে, অস্তৰাগেই নামটো, সেইখনত মই অভিনয় কৰিছিলোঁ। তেনেকুৱা কিছুমান নাটক, উল্লেখযোগ্য নাটক আছে। বাকীটো আৰু ধৰক পৌৰাণিক নাটক, এতিয়ালৈকে কিমানমান নাটকত অভিনয় কৰিলে আপুনি? মই এতিয়া তেনেকে ক'লে ধৰক মই এতিয়া ইমান মনত নাই, 20-25খন মানতটো কৰিলোৱে, কথাই নাই সেইখিনিতো। এতিয়া মানে বস্তুবিলাক কৰিছিলোঁ, তেনেকেই গুচি গ'ল, ক'তো ৰাখিও নথলোঁ, বহুত মনত পেলাব লগা হয়, বা এটা গোটাওঁ আকৌ পাহৰি থাকোঁ, তেনেকুৱা হয়। কিন্তু কৰিছোঁ, বহুত কৰিছোঁ, 20-25খনমান নাটকততো মই কৰিছোঁৱেই নাটক অভিনয়। আৰু পৰিচালনা কৰা নাটক, মই যেতিয়া নাট্য বিকাশ কেন্দ্ৰত আছিলোঁ তেতিয়া মই কেইবাখনো নাটক, তাত মই দুখন কৰিছোঁ, বেছি নাই কৰা, মই অভিনয় বেছি কৰিছিলোঁ। তাতে হৰেন্দ্ৰনাথ বৰঠাকুৰৰ এখন শিশু নাটক ৰজাৰ দেউ, সেইখন কৰিছিলোঁ। তাৰপিছতে আকৌ তেখেতৰে এখন আন এখন শিশু নাটক, এইখন অমাতৰ মাত, সেইখনো পৰিচালনা কৰিছিলোঁ, সেইখন পৰিচালনা কৰিছিলোঁ। তাৰপিছত মই মঞ্চায়নত মই পৰিচালনাও কৰিছোঁ, অভিনয়ো কৰিছোঁ। মই পৰিচালনা কৰাৰ ভিতৰত সেইখন আপোনাক ক'লোৱেই, হাতীয়াৰ ফান্দি। তাৰপিছত আপোনাৰ খবৰ নহয় এইখন কি এখন নাটকৰ জন্ম, তাৰপিছত এলান্ধুৰ পাহাৰ। আপুনি এগৰাকী নাৰী হিচাপে, এগৰাকী মহিলা হিচাপে, আপুনি মহিলাসকলৰ কাৰণেও আপুনি নাটক কৰিছে, গতিকে আপুনি মহিলা নাটক সম্পৰ্কে অকণমান আপুনি কওকচোন। মহিলা নাটক কৰিছোঁ বুলি ক'লে মানে ধৰক তেনেকৈ মইতো নিজে কৰিছোঁ, কিন্তু মহিলা নাটক মই বিশেষ তেনেকৈ কৰা নাই। আজি অলপ দিনৰ আগতে সপোনজ্যোতি ঠাকুৰৰ অসুখ নাটকখন, মহিলা নাটক, সেইখন কৰাইছোঁ। আৰু মই তেনেকৈ মহিলা নাটক মই মানে কৰিবলৈ বহুত হেঁপাহ এটা আছে মনত, কৰিবলৈ মন যায়, কিন্তু মই তেনেকৈ বিচাৰি পোৱা নাই, আৰু পালেও তাৰমানে মনঃপূত নহয়। মহিলা নাটক নাই বুলি মই কোৱা নাই অসমত, কিন্তু আছে, কিন্তু মোৰ হাতত পৰা নাই বা মোৰ মনঃপূত নহয়, তেনেকুৱা হয়। আৰু তথাপি সেইটো কাৰণে মই এটা কাৰণে কৰিব পৰা নাই। আৰু এটা কথা হৈছে, মোৰ মানে মহিলা হিচাপে আমাৰ মহিলাখিনিক উলিয়াম, বিশেষকৈ আমাৰ ওচৰ চুবুৰীয়া মহিলাখিনিক উলিয়াই আনি মানে নাটক কৰাৰ এটা হেঁপাহ আছে। যিসকল ধৰক মহিলা অকল তেওঁলোকে হাউচৱাইফ বা গৃহিণী, তেনেকুৱা মহিলাৰো সুপ্ত প্ৰতিভা আছে, বা সেইখিনি মহিলাক উলিয়াই আনি মোৰ নাটক কৰাৰ খুব এটা হেঁপাহ বহু দিনৰ পৰা আছিলে, আমাৰ এই গাঁওখনৰ অন্তত মহিলাখিনিক উলিয়াই। এনেইতো মহিলা নাটক কৰিবলৈ মই ভালেই পাওঁ, বা কৰিবৰ ইচ্ছা, প্ৰবল ইচ্ছা আছে। তাৰপিছত জানোবা এইবাৰ মই অলপ কৃতকাৰ্য হৈছোঁ বুলি ভাবোঁ, কেলে তাৰমানে এই আমাৰ ওচৰৰে মহিলা অলপ লৈ মই এই সপোনজ্যোতি ঠাকুৰৰে মহিলা সেই নাটকখন অলপ অদল বদল কৰি পেলাই, অলপ মানে চোতাল নাটৰ আকাৰ দি সেইখন আমি মঞ্চস্থ কৰিবলৈ দিহা কৰিছোঁ। আৰু এতিয়া আমাৰ ঘৰতে ৰিহাৰ্চেল হৈ আছে, এই একেবাৰে নাটক নাটক নকৰা নতুনকৈ নতুন মহিলা সেইখিনি, সেইখিনিক লৈ আমি এই জ্যোতি কি 20 জুনত বিষ্ণুৰাভা দিৱসত আমি সেইখন নাটক মঞ্চস্থ কৰিম বুলি থিৰাং। 20 জুন মানে আপোনাৰ কালিলৈ? কালিলৈ হয় হয়, অঁ আজিৰ দিনটোতে আমি আহিছোঁ, গতিকে এইটো এটা ভাল কথা। 20 জুনত আপোনাৰ সেই নাটকখন নিশ্চয় এটা মানুহে, দৰ্শকে নতুন মানে সোৱাদ পাব বুলি আশা কৰিছোঁ। গতিকে আৰু এতিয়া আপোনাৰ নাটকীয় জীৱনৰ, নাটকৰ যিটো যাত্ৰা, সেই নাটকৰ যাত্ৰাটোৰ মাজৰ কিবা এটা স্মৰণীয় ঘটনা বা নাটকৰ মাজত ঘটা কিবা আমোদজনক ঘটনা, তাৰ সম্পৰ্কে অকণমান কওকচোন। আমোদজনক ঘটনা বুলি ক'লে নাটকৰ মাজতো বহুতেই আছে বাৰু, যিহেতু মই লাইভটোৱেই নাটক কৰিছোঁ, তথাপি তাৰ মাজত কিছুমান ঘটনা আছে। এবাৰ মানে মই তেতিয়া আপোনাৰ হাই ছেকেণ্ডেৰী লেভেলৰ ছাত্ৰী, মই তেতিয়া আলি হাইদৰৰ নেতৃত্বত এটা চোলাৰ কাহিনী মানে অসমৰ চুকে কোণে কৰিছিলোঁৱেই সেইখন নাটক। এবাৰ আমি কি হ'ল, বিশ্বনাথ চাৰিআলিত সূৰ্য বৰা একাংক নাট প্ৰতিযোগিতা যে হয় তালৈ গৈছিলোঁ। তাত মোৰ লগত কেতিয়াবা দাদা অভিভাৱক হিচাপে যায়, কেতিয়াবা নাযায়, সেইটো কোনো ডাঙৰ কথা নহয়। সেইবাৰ যেনিবা দাদা গৈছিলে মোৰ লগত, দাদা গৈ পেলাই আমাৰ নাটকখন যেতিয়া আৰম্ভ হ'ব, তেনেকুৱা আৰম্ভ হ'বৰ সময়ত সি মানে উঞ্চৰ কিনাৰ ৰৈ আছে, আৰু আমাৰ এটা চোলাৰ কাহিনীৰ
আপোনাৰ এটা সংলাপ আছিলে সেই হকত মানুহজন দিনে দিনে হকত হৈ গৈ আছে সেইজনৰ পৰা উপায় নাইকিয়া হৈছে এনেকুৱা সংলাপ এটা আছিলে আৰু মোৰ দাদাও আছিলে বহুত হকত তাতকৈ হকত মানুহ দেখাই নাছিলে ইমানেই হকত সি আৰু একদম হকত আবৰ সুদৰ্শন চেহেৰাৰ সি যুৱক সি উঞ্চৰ কিনাৰ ৰৈ আছিলে আৰু আমাৰ নাটক আৰম্ভ হ'ল বিশ্বনাথ চাৰিআলি যিসকল তাৰ কৰ্মকৰ্তা এই নাট উৎসৱৰ কৰ্মকৰ্তা তেখেতসকলৰ কিছুমান ভিতৰত আছিলে তেখেতসকলে আমাৰ দাদা ওলাব বুলি ভাবিছে শকত আব সেইফালে দেখাই দিয়ে দাদা ৰৈ আছে সেইখিনি তাৰপিছত এজনে আহি মোক সুধিয়ে দিলে এই মানুহজন কেতিয়া ওলাব মই কি ক'ম আমাৰ সেইবোৰ কথা এতিয়া মনত পৰিলে মানে বহুত হাঁহি উঠে সেইটো কথা লৈ আমি আহোঁতে কাৰণ শকত হৈ মানুহজন মানে হেৰিয়াৰ বাহিৰতে থাকে দৰজাৰ বাহিৰতে থাকে মঞ্চলৈ নাহে দাদা আহিব বুলি চবেই মানে ভাবে হয় তাৰপিছতে আমি সেইটো লৈ আমাৰ বহুত ৰগৰ হ'ল আৰু পিছত নাটকৰ পিছত আকৌ দাদাই কি কৰে দাদা মোৰ লগত প্ৰায় যায় আকৌ দাদাই কি কৰে নাটক আৰম্ভ হোৱাৰ আগতে একদম আলি হাইদৰক হাইদৰাক ক'ব হাইদৰা এই কিন্তু বাওঁফালে কাণত একদম প্ৰম নকৰিব দেই এই একদম বাওঁখন কাণেৰে একদমেই নুশুনে মোৰতো কেনেকুৱা খং উঠে তেতিয়া তাৰপিছত পিছত মানে গম পাইছোঁ আচলতে চাগে সি মানে নাটকৰ সময়ত মনটো যাতে অইনফালে ঢাল নাখায় তেনেকুৱা কিবা এটা তাৰ চাগে মনোবৃত্তি আছিলে তেনেকুৱা কিছুমান আৰু খুটিয়া কথা আছে আৰু চব আৰু নকওঁ স্মৰণীয় ঘটনা তেনেকুৱা আৰু আছে নেকি তেনেকুৱা স্মৰণীয় ঘটনা কিন্তু বেলেগহে আছে খুহুটীয়া নহয় হয় কওক নাটকৰ মাজৰ কিবা স্মৰণীয় ঘটনা নাটকৰ মাজৰ আমি ধৰক মই যেতিয়া নবাৰণ শিল্পী সংঘত আছিলোঁ তেতিয়া আমি তেতিয়াতো গোটেই অসমতেই নাট প্ৰতিযোগিতা মানে পূৰ্ণ পৰিভৰ আছিলে আমি প্ৰতিযোগিতা বহুত কৰিলোঁ তাৰপিছত আমি নবাৰণ শিল্পী সংঘৰ আমি আখৰা কৰিবৰ কাৰণে আমাৰ কোনো স্থায়ী গৃহ নাছিলে আমি য'তেই সুবিধা হয় ত'তে কৰিছিলোঁ তেতিয়া এদিন কি কৰিলে আমাৰ আকৌ হেৰি নবাৰণ শিল্পী সংঘৰ সদস্যসকলৰ ভিতৰত আছিলে প্ৰয়াত ভৱানী ভূঞা আপুনি জানে চাগে তেখেতক ভৱানী ভূঞা ভুৱন দা তাৰপিছতে জগত দত্ত তেনেকৈ আকৌ নন্দকিশোৰ মহেশ্বৰী আমি এনেকৈ ৰিহাৰ্চেল কৰোঁ অ'ত ত'ত ৰিহাৰ্চেল কৰোঁ এনেকৈ ৰিহাৰ্চেল কৰি থাকোঁতে আমাৰ জেগাৰ অভাৱ তাৰপিছতে নন্দকিশোৰ মহেশ্বৰী যিজন সদস্য আমাৰ আছিলে তেখেতৰ দাদা যিজন ৰামনিবাস মহেশ্বৰী তেখেতে আমাক মাতি আনি এদিন ক'লে তহঁতি হাইদৰাবাদ কৈছে আমি লগতে আছোঁ আৰু বোলে তহঁতি এনেকৈ ঘূৰি ফুৰিব নালাগে আমাৰ তাত কৰিবি ৰিহাৰ্চেল তেখেত আকৌ সূৰ্য চিনেমা হল বুলি ক'লে চবৰে চিনাকি নাম এতিয়া বাৰু সূৰ্য চিনেমা হল নাই তাৰ পিছফালে এটা টাউনৰ মাজমজিয়াত তাৰ পিছফালে এটা হেৰি আছিলে আপোনাৰ চাউলৰ মিল আছিলে তাত আমাক অলপ জেগা উলিয়াই দিলে বহুত জেগা আছে তাত জেগা উলিয়ালে তহঁতি ইয়াতে ৰিহাৰ্চেল কৰ তাৰপিছত আমি তাত আৰু তহঁতি আৰু ক'তো যাব নালাগে ইয়াতে ৰিহাৰ্চেল কৰ তেনেকৈ তেখেতে কিন্তু নাটক চাটক একো নাজানে আকৌ দেই নাটকৰ মানুহ নহয় তেখেত কিন্তু তাৰপিছতে তেখেতৰ আকৌ সেই চিনেমা হলটোৰ কিনাৰতে এখন চাহ মিঠাইৰ হোটেল আছিলে আমি যেতিয়া ৰিহাৰ্চেল কৰোঁ মোৰ মনত পৰে তেখেতে চাহৰ যোগান ধৰিছিলে আমাক চাহৰ দোকান ধৰিছিলে মানে আমাক লাল চাহ দিয়ে আৰু লাল চাহত কি কৰে হেৰি এই জালুক পেলাই দি মানে একদম কণ্ঠ আমাৰ যাতে তহঁতৰ নাটকত কণ্ঠ ঠিক খাব লাগিব মোৰ ইমান জ্বলা দিয়া পাই খাব নোৱাৰে কওঁ কৈছে তহঁতৰ কণ্ঠ ঠিকে থাকিব লাগিব সেইবুলি কৈ আমাক প্ৰত্যেক দিনাই জালুকীয়া চাহ খুৱালে আৰু সেই জালুকীয়া চাহৰ টেষ্টটো মোৰ এতিয়াও আছে মানে মোৰ মনত আছে আৰু তেখেতৰ যিটো শিল্পী সুলভ মনোভাৱ এইটো মানে বহুত ডাঙৰ কথা এজন মাৰোৱাৰী সম্প্ৰদায়ৰ লোক হৈ বিজনেছমেন হৈ আমাক ইমান সহায় কৰিলে আৰু নাটকত পূৰা বেকগ্ৰাউণ্ডত তেখেতে লাগি থাকিলে সেইটো কথা মনত পৰিলে ভাল লাগে ঠিক আছে বাইদেউ আমি ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আহোঁ বাইদেউ আপুনি যিহেতু এগৰাকী নাৰী গতিকে আপুনি যি সময়ত এই নাটকৰ জগতখনলৈ ওলাই আহিছিলে আৰু সেই সময়ৰ লখিমপুৰ এতিয়াৰ লখিমপুৰৰ মাজত যথেষ্ট পাৰ্থক্য আছে নহয় জানো গতিকে সেই সময়ত এগৰাকী যুৱতী বা এগৰাকী মহিলা নাটকৰ ক্ষেত্ৰখনলৈ ওলাই আহোঁতে সেই সময়ৰ যিটো সমাজ ব্যৱস্থা গতিকে আপুনি কিবা তাৰ পৰা আপুনি কিবা অসুবিধা পাইছিলে নেকি অসুবিধা বুলি ক'লে মই ঘৰৰখনৰ পৰা মই একো অসুবিধা পোৱা নাই অসুবিধা মানে মোৰ অসুবিধা মোৰ দাদা মোৰ দেউতা তেতিয়া ইমান এইবিলাকত হেৰি নাছিলে দেউতা বিজনেছমেন আছিলে এইবিলাক কৰি থাকে তই কি কৰিছ কৰি থাক আৰু সেইবোৰ দাদা আমাৰ দেউতাৰ সেইবোৰ খবৰ নাই মায়ে মোক য'ত ত'ত লৈ গৈছিলে মই যে আপোনাক কৈছিলোঁ অলপ আগতে
আমি আখৰা ঘৰ নাছিলে মানুহৰ ঘৰত কৰবাত কৰো এবাৰ আপোনাৰ এইফালে মৰিবা গাঁৱৰ ফালে আমাৰ আবু ছাতাৰ বুলি তেখেতৰ ঘৰত ৰিহাৰ্চেল হৈছিলে মায়ে গধূলি মোক লৈ গৈছে হয় সেইখিনি সময়ত হাতি সোতৰ দশকত দে সোতৰো নহব তেতিয়া লৈ গৈছিলে মোৰ ঘৰখনৰ পৰা মামা পূৰ্ণ সহযোগ পাইছিলোঁ মোৰ দাদায়ো অলে তলে লৈ যায় আৰু দাদা ক'ৰবালৈ গ'লেও গ'ল মই আপোনাক কৈছিলোঁ যে গ'লেও গ'ল নগ'লেও নাই মোক গোটেইখনে নিজৰ ভনীয়ে এনেকুৱা মৰম কৰিছিলে মোক কোলাতে বহাই নিব মাৰিব পিটিব সেই তাৰ মাজে নাটক ফুৰাব একো ধৰণৰ হেৰি নাছিলে অসুবিধা পাইছিলোঁ পিছে সমাজৰ পৰা কিছুমান মই ৰিহাৰ্চেল কৰিবলৈ বা মই দিনতো যদি মই ৰাস্তাৰে ওলাই যাওঁ তেতিয়া কিছুমানে অকণমান মানে বেয়া বেয়া মন্তব্য দিয়ে তাৰে কিছুমান এগৰাকী তেখেত মাষ্টৰ মই নাম নকওঁ আৰু মোৰ সেইটো কথা মনত থাকি গ'ল তাৰপিছতে মই তেতিয়া কলেজ পালোঁ নেকি তেনেকুৱাই পাইছিলোঁ চাগে কিবা ল'ৰা এজন আহিছিলে মোক বিয়া মোক চাবলৈ মইতো গমেই নাপাওঁ ঘৰত তাৰপিছত পিছত গম পাইছোঁ গম পাওঁতে মই যেনিবা সেই মানুহগৰাকীক পিছত সেই কথাষাৰ ক'লোঁ মোক চাবলৈ তেওঁলোকৰ ঘৰলৈ মই খুব অহা যোৱা কৰোঁ সৰুতে তাৰপিছতে মই চোৱা এনেকৈ এনেকৈ চাবলৈ আহিছিলে পাই মোক অঁ তোক আকৌ ইমান নাটক কৰা ছোৱালীজনীক আকৌ বিয়া পাতিবলৈ আহিছে যে এনেকৈ কৈছে মইতো একে থৰ লাগিলোঁ অঁ তোকো বিয়া পাতিব নেকি এনেকৈ ক'লে মোৰতো সেই কথাটো আজিও মনত পৰে তাৰমানে তেখেত এতিয়াও আছে এনেকুৱা ধৰণৰ মন্তব্য কিছুমান পাইছিলোঁ এই নাটক কৰে ইমান ঘূৰি ফুৰে কোনে কোনে বিয়া পাতিব এইক এনেকুৱা তাৰমানে সেই কিছুমান মানুহৰ মানসিকতাটো এনেকুৱা আৰু মানে ছোৱালী ডাঙৰ হ'ল মানে পঢ়িব লাগে বিয়াটোহে মূল উদ্দেশ্য গতিকে আছে বহুত এতিয়াও আছে বহুত তেনেকুৱা আমাৰ সমাজত আৰু এতিয়া ধৰক আমি সেইখন ৰক্ষণশীল সমাজৰ কথা কৈছোঁ তেতিয়াৰ কথা কৈছোঁ এতিয়া 50-60 দশকত ধৰক আইডিয়া খন্দকে গোটেই জীৱনটো সবেই জানে অসমৰ সকলোৱে জানে কিন্তু এতিয়াতো সহ অভিনয়টো একদম সাধাৰণ কথা হ'ল মহিলাই সহ অভিনয় পুৰুষক চেৰাইও আকৌ নিজে নাটক কৰিবলৈ গৈছে বৰঞ্চ পুৰুষক চেৰাই কৰিছে কৰিছে পুৰুষৰ চৰিত্ৰত অভিনয় কৰিবলৈ গৈছে ধৰক পুৰুষৰ চৰিত্ৰতে এতিয়া ভাওনাও কৰিছে ৰাসো কৰা শুনিছোঁ পুৰুষৰ চৰিত্ৰত তেওঁলোকে যিটো নাটক কৰিবলৈ গৈছে মই কিন্তু যিটো মই মোৰ পাৰ্চনেলি দেই মই ছাপৰ্ট নকৰোঁ কাৰণ তেখেতে ধৰক অভিনয়ৰ ক্ষেত্ৰত কিবা এটা উপকৃত হ'ব মই নহয় বুলি নকওঁ কিন্তু কিয় আমি তেনেকৈ কৰিছোঁ আমি কি পুৰুষৰ লগত নাটক নকৰোঁ নেকি পুৰুষ বৰ্জিত নাটক যে কৰিছোঁ আমি নহ'লে পুৰুষক বেয়া পাওঁ নেকি আহাচোন আমি একেলগে কৰোঁ এইটো হ'ব লাগে এইটো কি ট্ৰেণ্ড চলিছে মাজতে এটা ঢৌ উঠিলে সেইটো কৰিলে যিটো মোৰ পক্ষপাতি নহয় তাৰপিছত আৰু মই এগৰাকী ধৰক পৰিচালক হিচাপে দেই মহিলা পৰিচালক হিচাপে যেতিয়া আমি এখন নাটকৰ কথা ভাবোঁ এতিয়া বৰ্তমান সময়ত নাটকৰ কথা ভাবোঁ কৰিম বুলি ভাবোঁ এক্ট্ৰেছৰ কথা ভাবোঁ কোনে অভিনয় কৰিব আমুকগৰাকীকে ক'ম তেতিয়া আমি নাটকৰ প্ৰস্তাৱ লৈ যেতিয়া মহিলা এগৰাকী বা ছোৱালী এগৰাকীৰ ওচৰত যাওঁ তেতিয়া চিধাই মানে বহুত অসুবিধা দেখুৱাই দিয়ে খুব কম সংখ্যক আছে নকৰা ছোৱালী এতিয়া ধৰক বহুত অভিনেত্ৰী আছে কিন্তু তাৰ মাজতো আকৌ কিছুমান আছে আমাৰ সমাজখনত এই নাটক কৰিব নোৱাৰিব এই এনেহে আমুকহে লেঠা তামুকহে লেঠা কিন্তু সেইজনী তেনেকুৱা সমস্যা আমি সন্মুখীন হওঁ কিন্তু সেইজনী ছোৱালীকে যদি আপুনি টেলিভিশ্যনত কৰিবলৈ মাতে চিনেমাত কৰিবলৈ মাতে একে চাতে গুচি যাবগৈ তাৰমানে আজিকালিৰ ল'ৰা ছোৱালীবিলাকৰ আচলতে কি হৈছে ল'ৰা ছোৱালীয়ে নহয় কিছুমান পিতৃ মাতৃও এনেকুৱা হৈছে তাৰমানে মানসিকতাটো যে সহজতে তাৰমানে এদিনৰ ভিতৰতে তেওঁলোকে গ্লেমাৰটো লাগে কষ্ট নকৰাকে কোনো সাধনা নকৰাকে সেইটোৱে কথা হয় সেইটোৱে সেই কথাটো বেয়া কথা বাকী আপুনি ধৰক আপোনাৰ স্বামী অৰুণদা অৰুণদাৰ পৰা এই ক্ষেত্ৰখনত আপুনি নিশ্চয় চাগে যথেষ্ট অনুপ্ৰেৰণা পাইছে কাৰণেই আপুনি বিয়াৰ পিছত এই দিশটোত আপুনি আগবাঢ়ি যাব পাৰিছে মই তেখেতৰ কথা কওঁতে কওঁ অলপ হয় হয় কওক আমি তাৰমানে মই হেৰি যেতিয়া আলি হাইদৰ লগত নাটক কৰিছিলোঁ মই তেতিয়াই তেখেত আহিলে ইয়াত ট্ৰেঞ্চফাৰ হৈ চাকৰি সূত্ৰে আহিলে আলি হাইদৰ লগত নাটক কৰিলে তাতে তেখেতৰ লগত মোৰ চিনাকি তাৰপিছতে একেলগে নাটক কৰিলোঁ আলি হাইদৰৰ পৰা আৰম্ভ কৰি আমি পিছত আলি হাইদৰে নাটক নাট্য বিকাশ কেন্দ্ৰ প্ৰতিষ্ঠা কৰিছিলে তাতো আমি নাটক কৰিলোঁ কৰি আমি শেহতীয়াভাৱে ধৰক এই মঞ্চায়ন নাট্যগোষ্ঠীটো আমি প্ৰতিষ্ঠা কৰিলোঁ এতিয়া তাৰ প্ৰথম আমাৰ সভাপতি আছিলে হেৰি লাবণ্য দত্ত গোস্বামী প্ৰয়াত তেখেত ঢুকালে আৰু মোৰ স্বামী আছিলে অৰুণ দত্ত আছিলে সম্পাদক
এতিয়া আমি তেনেকে একেলগে অভিনয় কৰিছো আৰু নাটকৰ জিবিলা কাম তেখেতে কৰিছে আৰু যেহেতু তেখেতক মই মোৰ লগৰি হিচাপে পালো নাটকত নাটকতে সিনাকি নাটকতে বিয়া হৈছো আৰু এতিয়া আমি নাটকতে দুজনে পুৰা মানে মন দি পলাই আমি নাটক কৰি আছো আৰু নাটক সম্পৰ্কীয় যিকোনো কাম আমি কৰো আৰু তেখেতে গুটেই আমাৰ এটা মনসায়নটো সোৱাচিতা কৰে আৰু আছে আমাৰ সম্পাদক বা সভাপতি তথাপি মই তেখেতৰ বিশেষকৈ তেখেতৰ কথা কৈছোঁ মই এই ক্ষেত্ৰত তেখেতৰ পৰা বহুত সহযোগিতা পাইছোঁ আৰু যদি তেখেত মোৰ জীৱনলৈ নাহিলেহেঁতেন হয়তো মই কিজানি কিবা বাধাৰ সন্মুখীন হ'ব পাৰিলোহেঁতেন তেনেকুৱাও হ'ব পাৰে কিন্তু মই এইখিনি ক্ষেত্ৰত মই সৌভাগ্যৱান সেইটোৱেতো প্ৰতিজন প্ৰতিগৰাকী সফল নাৰীৰ নেপথ্যত এজন সফল পুৰুষ থাকে এজন সফল পুৰুষৰ নেপথ্যত এগৰাকী হেৰি থাকে মহিলা থাকে নহয় জানো গতিকে আপোনালোক দুইজন পৰিপূৰক আৰু তেখেতেও যিটো অৰুণদাই যিহেতু নাটক কৰে অভিনয় কৰে গতিকে দুইজনৰ যিটো মানসিক মিলন ঘটিছে গতিকে সেইটোৱে আপোনাক যথেষ্ট সহায় কৰিছে বাকী বাইদেউ আমি আৰু বেছি দীঘলীয়া নকৰোঁ যদি আপোনাৰ মনত আছে আপুনি কৰা এখন নাটকৰ ভাল লগা এটা সংলাপ নাটক বুলি ক'লে আৰু মোৰতো এটা চোলা কাহিনী মাইলৰ খুঁটি হয় তাৰপিছত একাংগ্ৰস্ত কৰখান সেইখিনি সময়ত এটা চোলা কাহিনী আছিলে এতিয়া আপোনাৰ যিখন আলিহাদে একদম শেহতীয়াভাৱে নাটক লিখিলে একাংগ্ৰস্ত ক্ৰান্তি মোৰ অনুৰোধত একাংগীগ্ৰস্ত ক্লান্তি সেইখন মানে মই কওঁনে অকণ হায়দ্ৰদাক মানে মই কৈছিলোঁ হায়দ্ৰদা এনেকুৱা নাটক এখন লিখকচোন যাতে নাটকৰ চব দিশ তাত সামৰি আৰু চব ধৰণৰ অভিনয় মই কৰিব পাৰোঁ হায়দ্ৰা সেইটোকে ভাবিনে কি নাজানো আৰু লিখিলে নাটকখন মই কেন্দ্ৰবিন্দু আছিলোঁ মই যিটো চৰিত্ৰ কৰিছিলোঁ স্ত্ৰীৰ চৰিত্ৰ তাৰপিছত সেইখনেই খুব সম্ভৱ আলি হায়দ্ৰৰ মানে শেষ নাটক আৰু তেখেতে মোৰ লগত অভিনয় কৰিছিল মই তেখেতৰ লগত অভিনয় কৰিছিলোঁ আৰু তেখেতে অভিনয় কৰা সেইখন শেষ নাটক তেখেতে ইমান অভিনয় কৰা নাছিলে এইখনত বৰ সুন্দৰ অভিনয় কৰি আৰু মই বহুত ছাপোৰ্ট পাইছোঁ আমাৰ সমাজৰ যিটো কিমান চনত এইটো 2003 চনৰ সমাজৰ যিটো একাংগীগ্ৰস্ততা একদম বৰ্তমান সময়ৰ সেই একাংগীগ্ৰস্ততাক লৈ তেখেতে এই নাটকখন ৰচনা কৰিছিলে আৰু তাত মই কৰিছিলোঁ মোৰ লগত আৰু তিনিটা চৰিত্ৰ আছিলে আৰু মই ভাবোঁ ধৰক মই সেইটো বহুত মানে ভালভাৱে মানে হেৰি কৰি অভিনয়টো ফুটাব পাৰিলোঁ বুলি ভাবিছোঁ একাংগী সমাজৰ যিটো একাংগীগ্ৰস্ততা সেইটোক মই অভিনয়ৰ মাধ্যমেদি দৰ্শকৰ ওচৰত মানে উপস্থাপন কৰিব পাৰিছোঁ যেন লাগিলে ঠিক আছে আপুনি এতিয়া সেইখনৰে হওক বা এটি চোলাৰ কাহিনীয়ে হওক আপুনি এটা সংলাপ অকণমান আপোনাৰ ভাল লগা এটা সংলাপ আৰু মাজতে এষাৰ কওঁ সেইখন তাৰমানে ইমান উপস্থাপন নহ'ল তেখেতটো ঢুকাই থাকিলে আৰু ইমানকৈ কৰা নহ'ল মানুহে নাজানিলে এটা চোলাৰ কাহিনী যিমান পপুলাৰ আছিলে তেখেতৰ এইখনো হয়তো তেনেকুৱা হ'লহেঁতেন কিন্তু সময়ে নিদিলে সেইটো এতিয়া ধৰক নাটকৰ সংলাপ বুলি ক'লে এতিয়া এটা চোলাৰ কাহিনীয়ে আহে মনলৈ আৰু বহুত আছে বাৰু নাটক হয় এটা চোলাৰ কাহিনীয়ে এখন বিখ্যাত নাটক সেইখন নাটকতে ধৰক এতিয়া মনত পেলাব লাগিব কোনোবাই কৰিবলৈ ক'লে আগতে মই সেইখিনিয়ে কৰিছিলোঁ হয় আনৰ কাপোৰ চিলতাত বিবি আৰু দৰ্জী দুটা চৰিত্ৰ আছিলে বিবি দৰ্জীৰ মাজৰ সংলাপ তাতে দৰ্জীৰ সংলাপো আছে সেইখিনিও মই কৈ দিছোঁ আনৰ কাপোৰ বওঁতেই জিন্দেগী গ'ল অথচ নিজৰ কাপোৰখন চাইছানে নাই নিজৰ কাপোৰ অঁ তোমাৰ কাপোৰখন চাইছা নাই সাৰা জিন্দেগী আনৰ কাপোৰ বওঁতেই গ'ল অথচ নিজৰ ভাল কাপোৰ এখন বোৱা নহ'ল আৰু বোৱা নহ'ব তোমাৰ কাপোৰখন ফটা তাপলি মৰা এৰা তাপলি মাৰোঁতে মাৰোঁতে বোলে ঠাৰি নাইকিয়া হ'ল আনৰ কাপোৰ বওঁতেই চিলাওঁতেই জিন্দেগী গ'ল অথচ নিজলৈ এটা ভাল কাপোৰ এখন বব পৰা নাই চিলাব পৰা নাই আনৰ কাপোৰ ডাইলগ পাহৰিছোঁ ঠিক আছে বাইদেউ সুন্দৰ অতি সুন্দৰ আচ্ছা এই নাটকখন ৰেডিঅ'ত যেতিয়া হৈছিলে ৰেডিঅ'ত আপুনিয়ে কৰিছিলে নেকি অভিনয় হয় মই কৰিছিলোঁ ৰেডিঅ'ত আপুনিয়ে কৰিছিলে এইখনতো আমি সৰু কালৰ পৰা শুনা
আৰু সদ্যহতে মই এটা কথা আপোনালোকক জনাব বিচাৰিছোঁ যে এইখনৰ ওপৰত মানে নাটকখন ঠিক নহয় নাটকখনৰ যিটো বক্তব্য যিটো নিডনেছ মানুহৰ কেতিয়া পূৰণ নহয় এইটোৰ ওপৰত এই কনচেপ্টটোক লৈ পেলাই মই মানে এখন ছুটিছবি এখনৰ পৰিকল্পনা ইতিমধ্যে কৰি আছোঁ হয় মোৰ তিনিখন ছুটিছবি ইতিমধ্যে মুক্তি পাইছে অন্য আকাশ পাপ টিয়াৰ্চ অফ ৰেইন য'ত বিষ্ণুদা অৰুণনাথ দা এনেকৈ সকলোৱে অভিনয় কৰিছে আমি চাব ছবিকেইখন এইখন তাৰমানে নেক্সট প্লেনিং কৰি আছোঁ খালি সময় লাগিব আৰু গতিকে মোৰ মানে খুব সেইখন আমি সৰুৰ পৰা ৰেডিঅ'ত শুনা গতিকে ৰেডিঅ'টো বহুতবাৰ শুনিছোঁ আৰু বহুতবাৰ মঞ্চটো চাইছোঁ গতিকে এলান্ধুৰ পাহাৰ আমি ওৱান এক কম্পিটিশ্যন আমি যেতিয়া কৰোঁ যিটো মুহূৰ্তত সেইটো মুহূৰ্তত এলান্ধুৰ পাহাৰ নাটকখন বিভিন্ন দলে কৰে সেইখনটো বহুত বছৰলৈকে চলি থাকিলে ঠিক আছে বাইদেউ আপোনাক লগ পাই বহুত ভাল লাগিলে গতিকে আজি আপোনাৰ ঘৰলৈ আহিলোঁ আপোনাৰ লগত এইখিনি আমি আলাপ কৰিলোঁ গতিকে আমাৰ উদ্দেশ্য এটাই যে অসমৰ গাঁৱে ভূঞে চহৰে নগৰে সোমাই থকা নাট্যশিল্পীসকলক আপোনাকতো জানেই সকলোৱে জানে তথাপিতো মনৰ কথাবিলাক যাতে খোল দি ক'বৰ কাৰণে এখন প্লেটফৰ্ম ছ'চিয়েল মিডিয়াৰ আজিকালি ধৰক বিভিন্ন নিউজ চেনেল কিবা কিবি ওলাইছে গতিকে নাট্যশিল্পীসকল সদায় কি হয় অৱহেলিত হৈ থাকে হয় নহয় জানো গতিকে যিমতে প্ৰচাৰ পাব লাগে সেইমতে নাপায় আৰু নিজেও ভুক্তভোগী মই নিজে এজন নাট্যকৰ্মী হিচাপে গতিকে মনলৈ আহিলে যে নাট্যশিল্পীসকলৰ লগতে আলাপ কৰি আলাপ সংলাপ ইত্যাদি অনুষ্ঠানটো আৰম্ভ কৰোঁ আৰু যাতে এইটো এটা মানে ডিজিটেলি এটা মানে দলিল হৈ থাকে সেইকাৰণে আৰু আপোনালোকৰ পৰাও হয় কওক এইখিনিতে মই আৰু এটা মানে আপোনাক মানে ধন্যবাদ দিবলৈ খোজোঁ এনেকুৱা যিটো আপুনি পদক্ষেপ লৈছে আমাৰ অসমৰ চুকে কোণে থকা যিসকল ধৰক অভিনেতা অভিনেত্ৰীক উলিয়াই অনাৰ নাট্যকৰ্মীসকলক উলিয়াই অনাৰ যিটো প্ৰচেষ্টা লৈছে সেইটো সঁচাকৈ প্ৰশংসনীয় দেই আৰু হয়তো এনেকুৱাও ধৰক অভিনেতা অভিনেত্ৰী আছে বা নাট্যকৰ্মী আছে গোটেই গুৰুৱে যিমান নাটকৰ জীৱনটো কটাই দিলে তেখেতক আমি চিনি পালো তেখেতৰ যেতিয়া মৃত্যু ঘটিলে তাৰপিছত আমি তেখেতক পাহৰি গ'লো গতিকে এনেকুৱা এটা ব্যৱস্থা আপুনি সেই মানুহখিনিক উলিয়াই অনাৰ যিখিনি যিটো পদক্ষেপ লৈছে সেইটো অতি প্ৰশংসনীয় সেইটো কৰাৰ কাৰণে আপোনাক একেবাৰে মই অন্তৰৰ পৰা ধন্যবাদ দিছো সঁচাকে বহুত ভাল লাগিছে আশীৰ্বাদ কৰিব যাতে আৰু আগুৱাই যাব পাৰো আপোনাৰ গৃহলৈ আহিলো ভাল লাগিলে অৰুণ দাক পালো ভাল লাগিলে গতিকে সুন্দৰকৈ আজি দেওবাৰটো অতিবাহিত হ'ল এতিয়া আমি অনুষ্ঠানটো সামৰিবলৈ আগবাঢ়িছোঁ পুনৰবাৰ আপোনাৰ সুস্বাস্থ্য আৰু বিঘ্ন শূন্য দীৰ্ঘায়ু জীৱন কামনা কৰিছোঁ আপোনাৰ নাট্যযাত্ৰা অব্যাহত থাকক দৰ্শক মণ্ডলী ইমান সময়ে আমি লখিমপুৰৰ বিশিষ্ট অভিনেত্ৰী পৰিচালিকা লীলাৱতী দত্ত মজুমদাৰ বাইদেউৰ লগত কথা পাতিলোঁ আলাপ সংলাপ ইত্যাদিৰ অহা দেওবাৰৰ অতিথি তেখেত হ'ল আমাৰ সকলোৰে পৰিচিত মঞ্চ সৰু পৰ্দা আৰু চলচ্চিত্ৰৰ এগৰাকী বিশিষ্ট অভিনেতা যাক সকলোৱে এটা সময়ত আপোনালোকে যদি চাইছিলে বা শুনিছে ব্ৰিকুদৰ বৰুৱা যিখন ধাৰাবাহিক টিভি চিৰিয়েল ব্ৰিকুদৰ বৰুৱা খ্যাত গোবৰ্ধন চৰিত ধাৰাবাহিকৰ গোবৰৰ চৰিত্ৰত অভিনয় কৰা আৰু বহুতো মঞ্চ নাটত অভিনয় কৰা আমাৰ সকলোৰে পৰিচিত সকলোৰে মৰমৰ বিশ্বনাথ চাৰিআলিৰ জ্যোতি ভূঞাদা গতিকে অহাবাৰ আলাপ সংলাপলৈ আমি লৈ আনিম ব্ৰিকুদৰ বৰুৱা খ্যাত গোবৰ্ধন চৰিতৰ গোবৰ খ্যাত জ্যোতি ভূঞাদাক গতিকে আপোনালোকে আমাৰ চেনেলটো চাই থাকিবৰ কাৰণে আপোনালোকক অনুৰোধ জনাইছোঁ যে আপোনালোকে ইউটিউবত গৈ পেলাই সীমান্ত ফুকন ক্ৰিয়েশ্যন ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি পেলাই বেল আইকনটো আপোনালোকে টিপি দিব যাতে আপোনালোকে সময়মতে ন'টিফিকেশ্যনবিলাক পাই থাকে গতিকে আজিৰ আলাপ সংলাপ ইত্যাদিৰ অনুষ্ঠানটি ইমানতে আমি সামৰণি মাৰিছোঁ আৰু বাইদেউৰ পৰা আমি বিদায় লৈছোঁ নমস্কাৰ নমস্কাৰ